নমস্কার অপরাধনামাৰ হৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা আহিছোঁ খবৰ মাজলৈ। তিনিচুকীয়া পেগেৰীত পিতৃয়ে হত্যা কৰিলে চাৰিমহীয়া এটা দেৱ শিশুক। মুংগ পথাৰত সংঘটিত হৈছে এই নৃশংস ঘটনাটো। পাশান পিতৃয়ে নৃশংসভাৱে হত্যা কৰে চাৰিমহীয়া কন্যা সন্তানটিক। পাশান পিতৃ বিনোদ কৰ্মকাৰে শিশুটিক হত্যা কৰি পলায়ন কৰিছিল। পাছত ৰাজকুমাৰী চাহ বাগিচাৰ বিনোদ কৰ্মকাৰক গ্ৰেপ্তাৰ কৰা হৈছে। পেঙেৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পাশান পিতৃ বিনোদ কৰ্মকাৰক। হত্যাকাৰী পিতৃক পেঙেৰী আৰক্ষীয়ে আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে। এটি চাৰিমহীয়া শিশুক হত্যা কৰিছে নিজ পিতৃয়ে। এখনি কৃষ্ণকাণ্ড সংঘটিত হৈছে পেঙেৰীত সংঘটিত হৈছে এই কাণ্ডটো, নৃশংস হত্যাকাণ্ড। পিতৃয়ে হত্যা কৰিছে তিনিচুকীয়া পেঙেৰীত নিজ পিতৃয়ে হত্যা কৰিছে এটি চাৰিমহীয়া দেৱশিশুক। মুংগপথাৰত সংঘটিত হৈছে নৃশংস ঘটনাটো। পাশান পিতৃয়ে নৃশংসভাৱে হত্যা কৰিছে নিজৰে চাৰিমহীয়া কন্যা সন্তানক। পাশান পিতৃ বিনোদ কৰ্মকাৰে দেৱ শিশুটিক হত্যা কৰি পলায়ন কৰিছিল। পেছিয়ত ৰাজকুমাৰী চাহ বাগিচাৰ বিনোদ কৰ্মকাৰক গ্ৰেপ্তাৰ কৰা হৈছে। পেঙেৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি পিতৃ বিনোদ কৰ্মকাৰক সোধা পোছা অব্যাহত ৰাখিছে। কিন্তু কিহৰ কাৰণে হত্যা কৰিছিল কণমানি শিশুটিক সেই বিষয়ে এতিয়াও জানিব পৰা হোৱা নাই, এতিয়াও পোহৰলৈ অহা নাই কিহৰ কাৰণে সেই কণমানিটোক হত্যা কৰিবলৈ হত্যা কৰিলে পিতৃয়ে। ৰাতিপুৱা মানে মই মুখটো ওলাই গ'লোঁ, বাপেকে লৈ কিনি পোৱালিটোকে গেট ফালে ওলাই গ'ল। মই তাকে আনিব গ'ল গৈছিলোঁহে আৰু তাকে মাৰিয়ে দিলে। গোৱাইটো তাৰ মাইকীজনী লৈ আহিছে মোৰ ওচৰত, আকৌ কৈছে সি সেইফালে পলালে বুলি কৈছে ল'ৰাটোৱে মাৰি পিনে ঢাপ লৈ। তেতিয়া মই এই চাইকেল এটা বিচাৰি পিনে গোটেই বিচাৰিছোঁ মই চাইকেল লৈ পিনে। ৰহা টলগেটত মাজনিশা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। গুৱাহাটীত অনুষ্ঠিত অভিনন্দন অনুষ্ঠানৰ পৰা উভতি আহোঁতে চাহ জনগোষ্ঠীয় ছাত্ৰ ছাত্ৰীসকলক কঢ়িয়াই অনা বাহনখনৰ পৰা টোল সংগ্ৰহ কৰাক লৈ সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি। এই ঘটনাক লৈ আক্ষেপ প্ৰকাশ কৰিছে অসম চাহ জনজাতি ছাত্ৰ সন্থাই। টোল বিচাৰি কৰ্মচাৰীয়ে দলটোক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে, যাৰ ফলত দুয়োপক্ষৰ মাজত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আচ্ছা দলৰ কৰ্মীসকলক উভতি যাবলৈ পৰামৰ্শ দিয়ে। এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। অভিনন্দন অনুষ্ঠানত অংশ লৈ উভতি অহাৰ সময়তে এই ঘটনাটো সংঘটিত হৈছে। টোলগেটৰ কৰ্মচাৰীসকলক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগত এনেদৰে উত্তপ্ত হৈ পৰিস্থিতি, দুয়োপক্ষৰ মাজত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। টোল বিচাৰি কৰ্মচাৰীৰ দলটোক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে আৰু তাৰ পিছতে উত্তপ্ত হৈ পৰে পৰিস্থিতি। পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হয় আৰু ঘটনা তদন্ত অব্যাহত আছে। এয়া ৰহা টোলগেটৰ দৃশ্য। ৰহা টোলগেটত এনেদৰে নিশা উত্তপ্ত হৈ পৰে পৰিস্থিতি। অভিনন্দন অনুষ্ঠানৰ অংশলৈ উভতি আহিছিল শিক্ষাৰ্থী দলটো আৰু সেই সময়তে সংঘটিত হয় এই ঘটনাটো। লৈ দুৰ্নীতি নিবাৰকৰ জালত পৰা যোৰহাটৰ দুৰ্নীতিগ্ৰস্ত ৰেঞ্জাৰ ইকবাল আহমেদৰ সন্মুখত নতুন বিপদ। ধৃত বিষয়াগৰাকীৰ যোৰহাটৰ চৰকাৰী বাসভৱনৰ পৰা এটা ট্ৰলী বেগত ভৰাই থোৱা অৱস্থাত অভিযানকাৰী দলে জব্দ কৰে 14,56,000 টকা। এই টকাবোৰ বিভিন্ন লোকৰ পৰা সংগ্ৰহ কৰা উৎকোচৰ টকা বুলি সন্দেহ কৰিছে অভিযানকাৰী দলটোৱে। ইকবাল আহমেদৰ বিৰুদ্ধে আয়তকৈ অধিক সম্পত্তি গোচৰ ৰুজু কৰা হ'ব বুলি জনাইছে অভিযানকাৰী দলে। ইকবালৰ লাহৰীঘাটৰ ঘৰতো তালাচী অভিযান চলাই বহু নথি পত্ৰ জব্দ কৰিছে দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই। বিষয়াগৰাকী গ্ৰেপ্তাৰৰ পিছত বহু ব্যৱসায় আৰু ঠিকাদাৰে তেওঁলোকৰ পৰা দাবী কৰা ইকবালে বিভিন্ন ক্ষেত্ৰত ধন লোৱাৰ কথা জানিবলৈ দিছে। এগৰাকী ঠিকাদাৰে জানিবলৈ দিয়া মতে বিষয়াগৰাকী বহা চকীখনো ইকবালে ঘোচ হিচাপে লৈছিল। আনহাতে বিভিন্ন লোকৰ পৰা দাবী কৰা ধন বিষয়াগৰাকীয়ে নগৰৰ এজন মাছ বেপাৰীৰ জৰিয়তে লৈছিল বুলি জানিব পৰা গৈছে। ইকবালৰ চৰকাৰী বাসগৃহৰ কিছু নিলগতো বহা মাছ বেপাৰীজনক বিভিন্ন লোকে দি থৈ যোৱা টকা পিছত বিষয়াজনে সংগ্ৰহ কৰি নিয়ে। ইতিমধ্যে মাছ বেপাৰীৰ সন্ধানতো অভিযান আৰম্ভ কৰিছে অভিযানকাৰী দলে। দুৰ্নীতিগ্ৰস্ত ৰেঞ্জাৰ ঘৰত টকাৰ উজান। অভিযানকাৰীৰ অভিযানত উদ্ধাৰ হৈছে 14,56,000 টকা। ইকবালৰ যোৰহাটৰ চৰকাৰী আৱাসৰ পৰা বহু নথি পত্ৰ জব্দ কৰিছে, লগতে বৃহৎ সংখ্যক ধন জব্দ কৰিছে। উৎকৃষ্ট দুৰ্নীতি নিবাৰকৰ জালত পৰিছে যোৰহাটৰ দুৰ্নীতিগ্ৰস্ত ৰেঞ্জাৰ ইকবাল আহমেদ।
এতিয়া দ্রুত বিষয়গৰাকীৰ পৰা জৰহাট চৰকাৰী বাসভৱনৰ পৰা এটা ট্ৰলি বেগত ভৰাই থোৱা অৱস্থাত এই টকাখিনি জব্দ কৰিবলৈ সক্ষম হৈছে 14,56,000 টকা উদ্ধাৰ কৰিছে আৰু এই টকাখিনি বিভিন্ন লোকৰ পৰা লোৱা টকা বুলি বা উৎকোচ বুলি সন্দেহ কৰিছে অভিযানকাৰী দলটোৱে ইকবাল আহমেদৰ বিৰুদ্ধে আয়তকৈ অধিক সম্পত্তিৰ গোচৰো ৰুজু কৰা হ'ব বুলি জানিবলৈ দিছে অভিযানকাৰী দলে ইকবালৰ লাহৰি ঘাটৰ ঘৰটো তালাচী অভিযান চলাই বহু নথিপত্ৰ জব্দ কৰিবলৈ সক্ষম হৈছে বিষয়গৰাকী গ্ৰেপ্তাৰৰ পিছত বহু ব্যৱসায় আৰু ঠিকাদাৰে তেওঁলোকৰ পৰা ধন দাবী কৰাৰ কথা ইতিমধ্যে ব্যক্ত কৰিছে তেওঁলোকৰ বহু লোকৰ পৰা ধন দাবী কৰিছিল এই কথা এতিয়া জানিবলৈ দিছে এগৰাকী ঠিকাদাৰে জানিবলৈ দিয়া মতে বিষয়গৰাকী যিখন চকীত বহে সেইখনো ঘোষ হিচাপে লৈছিল কাৰোবাৰ পৰা এনেধৰণৰ কথা পোহৰলৈ আহিছে বিভিন্ন লোকৰ পৰা দাবী কৰা ধন বিষয়গৰাকীয়ে নগৰৰে এজন মাছ বেপাৰীৰ জৰিয়তে লৈছিল বুলি এই সকলো কাম কাজ এজন মাজত আছিল এজন মাছ ব্যৱসায়ী এই কথা পোহৰলৈ আহিছে আৰু সেই মাছ বেপাৰীজনৰ জৰিয়তে টকাৰ আদান প্ৰদান কৰিছিল ইকবালৰ চৰকাৰী বাসগৃহৰ কিছু নিলগতে বহা মাছ বেপাৰীজনক বিভিন্ন লোকে দি থৈ গৈছিল টকা আৰু তাৰপিছত বিষয়াজনে সেই টকা সংগ্ৰহ কৰিছিল বুলি পোহৰলৈ আহিছে ইতিমধ্যে মাছ বেপাৰীৰ সন্ধানতো অভিযান আৰম্ভ কৰিছে অভিযানকাৰী দলটোৱে ইকবাল আহমেদে আপোনাক বিচাৰিছিলে মানে কথাটো তেনেকুৱা কি ক'ব ধন্যবাদ জনাবনে একচুৱেলি মই ভিজিলেন্স এণ্ড এণ্টি কৰাপশ্যনক ধন্যবাদ জনাইছোঁ মোৰ ফালৰ পৰা তেওঁলোকক ধন্যবাদ জনাবলগীয়া আছে আৰু লগতে আপোনালোকৰ সংবাদদাতা কৰ্মীসকলকো মই ধন্যবাদ জনাইছোঁ এইটো দুৰ্ভাগ্যজনক কথা কাৰণ এজন বিষয়া খানিকে বিষয়াজন যদি ইমান বেয়া ধৰণৰ তেওঁ যদি কথা হয় এতিয়া তেওঁ গ্ৰেপ্তাৰ কৰাটো ভাল হৈছে আৰু তেওঁক চাছপেণ্ড কৰা হ'ব এতিয়া ইমিডিয়েটলি তেওঁৰ বিৰুদ্ধে যদি কিবা আছে তথ্য তেওঁৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব গতিকে সেইকাৰণে আমি কৈছোঁ কি যে যিকোনো অফিচাৰ তেওঁলোকক বাৰম্বাৰ আমি সকীয়াই দি আছোঁ যে যাতে ভালকৈ কাম কৰে নিস্বাৰ্থভাৱে কাম কৰে গতিকে এতিয়া ভিজিলেঞ্চে যেতিয়া তেওঁলোকক ধৰিছে তেওঁক চাছপেণ্ড কৰা হ'ব বিভাগৰ পৰা আৰু লাইচেঞ্চক কোনো ৰেঞ্জাৰে দিব নোৱাৰে তেওঁ এইবিলাকত সোমাইছে তেওঁ ৰেজাৰৰ তাত কোনো এক্তিয়াৰ নাই গতিকে যিসকলে তেনেকুৱা ধৰণৰ বেআইনী কাম কৰে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব সেইটোতো কঠোৰ এইটোত আৰু কোনো কথাই নাই এনে কঠোৰ ব্যৱস্থা লোৱা হ'ব এইটো নিশ্চিতভাৱে আপোনালোকক মই নিশ্চিতভাৱে ক'ব পাৰোঁ এইটো এইটো দুৰ্ভাগ্যজনক কথা কাৰণ এজন বিষয়া খানিকে বিষয়াজন যদি ইমান বেয়া ধৰণৰ তেওঁ যদি কথা হয় এতিয়া তেওঁ গ্ৰেপ্তাৰ কৰাটো ভাল হৈছে আৰু তেওঁক চাছপেণ্ড কৰা হ'ব এতিয়া ইমিডিয়েটলি তেওঁৰ বিৰুদ্ধে যদি কিবা আছে তথ্য তেওঁৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব গতিকে সেইকাৰণে আমি কৈছোঁ কি যে যিকোনো অফিচাৰ তেওঁলোকক বাৰম্বাৰ আমি সকীয়াই দি আছোঁ যে যাতে ভালকৈ কাম কৰে নিস্বাৰ্থভাৱে কাম কৰে গতিকে এতিয়া ভিজিলেঞ্চে যেতিয়া তেওঁলোকক ধৰিছে তেওঁক চাছপেণ্ড কৰা হ'ব বিভাগৰ পৰা আৰু লাইচেঞ্চক কোনো ৰেঞ্জাৰে দিব নোৱাৰে তেওঁ এইবিলাকত সোমাইছে তেওঁ ৰেজাৰৰ তাত কোনো এক্তিয়াৰ নাই গতিকে যিসকলে তেনেকুৱা ধৰণৰ বেআইনী কাম কৰে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব সেইটোতো কঠোৰ এইটোত আৰু কোনো কথাই নাই এনে কঠোৰ ব্যৱস্থা লোৱা হ'ব এইটো নিশ্চিতভাৱে আপোনালোকক মই নিশ্চিতভাৱে ক'ব পাৰোঁ এইটো এইটো দুৰ্ভাগ্যজনক কথা কাৰণ এজন বিষয়া খানিকে বিষয়াজন যদি ইমান বেয়া ধৰণৰ তেওঁ যদি কথা হয় এতিয়া তেওঁক গ্ৰেপ্তাৰ কৰাটো ভাল হৈছে আৰু তেওঁক চাছপেণ্ড কৰা হ'ব এতিয়া ইমিডিয়েটলি তেওঁৰ বিৰুদ্ধে যদি কিবা আছে তথ্য তেওঁৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব গতিকে সেইকাৰণে আমি কৈছোঁ কি যে যিকোনো অফিচাৰ তেওঁলোকক বাৰম্বাৰ আমি সকীয়াই দি আছোঁ যে যাতে ভালকৈ কাম কৰে নিস্বাৰ্থভাৱে কাম কৰে গতিকে এতিয়া ভিজিলেঞ্চে যেতিয়া তেওঁলোকক ধৰিছে তেওঁক চাছপেণ্ড কৰা হ'ব বিভাগৰ পৰা আৰু লাইচেঞ্চক কোনো ৰেঞ্জাৰে দিব নোৱাৰে তেওঁ এইবিলাকত সোমাইছে তেওঁ ৰেজাৰৰ তাত কোনো এক্তিয়াৰ নাই গতিকে যিসকলে তেনেকুৱা ধৰণৰ বেআইনী কাম কৰে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব সেইটোতো কঠোৰ এইটোত আৰু কোনো কথাই নাই এনে কঠোৰ ব্যৱস্থা লোৱা হ'ব এইটো নিশ্চিতভাৱে আপোনালোকক মই নিশ্চিতভাৱে ক'ব পাৰোঁ এইটো এইটো দুৰ্ভাগ্যজনক কথা কাৰণ এজন বিষয়া খানিকে বিষয়াজন যদি ইমান বেয়া ধৰণৰ তেওঁ যদি কথা হয় তেতিয়া তেওঁ গ্ৰেপ্তাৰ কৰাটো ভাল হৈছে
Rustio Kaipot Nirman Kari Hongstar Bullar by a Pran Gosil Gulakator Atkelia, Bosa Borula Gaur Tini Hihuhos or Tosan Koilukor. Pot Nirman Homer Hotik Hanketic Sinhon or Hokar Babe, Bonbus Dollar Bass, our Tracor Mazor Hosil Mukamuke Hongkorho, Zar for Lotinida Hilkat Riso Tosan Luke Pran Hero Volokahusil. দুর্ঘটনার প্রায় 5 মাহ পিছত তদন্ত চলায় রাষ্ট্রীয় ঘাইপথ নির্মাণকারী সংস্থার দোষারোপ কৰি আদালতে ৰায় দিছে এই দুর্ঘটনাৰ বাবে রাষ্ট্রীয় ঘাইপথ নির্মাণকারী সংস্থাৰ 17 জন বিল্ডাৰছক দোষী সাব্যস্ত কৰি চাৰ্জশ্বীট দাখিল কৰিছে আৰক্ষী রাষ্ট্রীয় ঘাইপথ নির্মাণকারী সংস্থা ভুলৰ বাবে প্ৰাণ গৈছিল গুলাঘাটৰ আঠখেলিয়া বসা ভৰলুৱা গাঁৱৰ তিনি হিহু সহ 14 জন কৈ লোকৰ পথ নিৰ্মাণৰ সময়ত সঠিক সাংকেতিক চিহ্ন ব্যৱহাৰ নকৰাৰ বাবে বনভোজ দলৰ এখন বাছ আৰু ট্ৰাকৰ মাজত মুখামুখি সংঘৰ্ষ হৈছিল আৰু তাৰ ফলত 14 জন লোকে প্ৰাণ হেৰুৱাইছিল আৰু এই ঘটনাৰ প্ৰায় এই দুৰ্ঘটনাটোৰ প্ৰায় 5 মাহ সময় হৈ গ'ল আৰু এতিয়া 5 মাহৰ পিছত তদন্ত চলাই ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকারী সংস্থাক দোষাৰোপ কৰিছে আদালতে এই দুৰ্ঘটনাৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকারী সংস্থাৰ 17 জন বিল্ডাৰছক দুখি হাইপষ্ট কৰি চাৰ্জশ্বীট দাখিল কৰিছে আৰক্ষী 3 জানুৱাৰী 2024 কিন্তু এটা ৰাজ্য কপা দুৰ্ঘটনা সংঘটিত হৈছিল বেগত তত বসা ভৰলুৱাৰ 12 জনক মানুহে মানুহৰ প্ৰাণ হানি হৈছিল এই ঘটনাটো সন্দৰ্ভত ইতিমধ্যে বিভাগীয় কৰ্তৃপক্ষই অভিযোগনামা দাখিল কৰিছে আৰু এটা ব্যতিক্ৰম কথাটো হৈছে কি মানে হসৰাছৰ এনেকুৱা ঘটনাৰ ক্ষেত্ৰত যোনে গাড়ীখন চলায় তেওঁকে অভিযুক্ত হিচাপে অভিযোগনামা দাখিল কৰা হয় কিন্তু ইয়াৰ ব্যতিক্ৰমটো হৈছে যেনটো ৰোড কনষ্ট্ৰাকচন কোম্পানী ৰোড কনষ্ট্ৰাকচনৰ লগত জড়িত যিসকল বিল্ডাৰছ আছিলে তেওঁলোকৰ 17 জন বিল্ডাৰছৰ এগেইনষ্টত অভিযোগনামা দাখিল কৰিছে আৰু ছেকচন হৈছে আপোনাৰ আণ্ডাৰ ছেকচন 304 201 406 34 বাই পি চি মানে যিসকল পথ নিৰ্মাণকাৰী সংস্থা হয় হয় পথ নিৰ্মাণকাৰী যিসকল ব্যক্তি জড়িত আছিলে পথ নিৰ্মাণকাৰী লগত তেওঁলোকৰ 17 জন বিল্ডাৰছৰ এগেইনষ্টত এই অভিযোগনামা দাখিল কৰিছে এইটো চাৰ্কুল ইনস্পেক্টৰে তেওঁ ইনভেষ্টিগেটিং অফিচাৰে তেওঁ অভিযোগনামা দাখিল কৰিছে পথ নিৰ্মাণত যিটো ডাইভাৰ্চন আছিলে ডাইভাৰ্চনত তেওঁলোকে মানে সঠিককৈ নাছিলে যিটো কাৰণে ট্ৰাকখনে গম নাপালে ৰং মানে ৰাইট চাইডে গুচি যাবলগীয়া হৈছিলে তাতে ড্ৰাইভাৰজন আছিলে গম নাপালে এইবিলাক কথা মানে চাই মেলি তেওঁলোকৰ বিৰুদ্ধে অভিযোগনামা দাখিল কৰিছে খিলঞ্জীয়াক আক্ৰমণ ভূ মাফিয়াৰ নগাঁৱৰ উত্তৰ হৈবৰ গাঁৱত সংঘটিত হৈছে এই ঘটনাটো হাতে হাতে যা যাঠি লৈ অসমীয়া পৰিয়ালক আক্ৰমণ কৰিছে মাটি মাফিয়াই ভূ মাফিয়াৰ আক্ৰমণত আহত হৈছে মহিলাসহ দুজন লোক দলটোৰ আক্ৰমণত আহত হৈছে অনিমা শইকীয়া আৰু নগেন শইকীয়া অকল আক্ৰমণ কৰাই নহয় ভূ মাফিয়াৰ দলটোৱে লণ্ডভণ্ড কৰে নগেন শইকীয়াৰ ঘৰ ঘৰটোত থকা চিচি কেমেৰা মনিটৰ আৰু বহু সামগ্ৰী লণ্ডভণ্ড কৰি লুটি লৈ যায় বহু মূল্যৱান সামগ্ৰী এই ঘটনাৰ পিছতে আৰক্ষী দল উপস্থিত হোৱাৰ পিছতে পলায়ন কৰে ভূ মাফিয়াৰ দলটো ঘটনাৰ সৈতে জড়িত খালেদা বেগম নামৰ এগৰাকী মহিলাক আটক কৰিছে আৰক্ষীয়ে এগৰাকী খালেদা বেগমৰ নেতৃত্বত সংঘটিত হৈছিল আক্ৰমণ লগতে আৰক্ষী আটক কৰে আন এটা আক্ৰমণকাৰীক ইতিমধ্যে পলাতক দুৰ্বৃত্তৰ সন্ধানত আৰক্ষী আৰম্ভ কৰিছে অভিযান ভূমাফিয়াৰ আক্ৰমণত আহত হৈছে এটা পৰিয়াল ভূমাফিয়াৰ দলটোৱে লণ্ডভণ্ড কৰে নগেন শইকীয়াৰ ভাড়াঘৰ দা জাঠি লৈ পেলে আক্ৰমণ কৰে চিচি কেমেৰা মনিটৰ আৰু বহু সামগ্ৰী লণ্ডভণ্ড কৰিছে আক্ৰমণত আহত হৈছে অনিমা শইকীয়া আৰু নগেন শইকীয়া ভূমাফিয়াই লুটি নিলে বহু মূল্যৱান সামগ্ৰীও খিলঞ্জীয়াক ভূমাফিয়াৰ আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে নগাঁৱৰ হৈবৰ গাঁৱত সংঘটিত হৈছে আৰক্ষী উপস্থিত হোৱাৰ লগে লগে ভূমাফিয়াৰ দলটোৱে পলায়ন কৰিছে আৰু ঘটনাৰ সৈতে জড়িত এগৰাকী মহিলাক আটক কৰিছে খালেদা বেগম নামৰ এগৰাকী মহিলাক আটক কৰি অভিযান অব্যাহত ৰাখিছে খালেদা বেগমৰ নেতৃত্বতে সংঘটিত হৈছিলে এই আক্ৰমণৰ ঘটনাটো অনিমা শইকীয়া আৰু নগেন শইকীয়া নামৰ লোকগৰাকীক আহত কৰিছিল পলাতক দুৰ্বৃত্তৰ সন্ধানত এতিয়া আৰক্ষী অভিযান অব্যাহত ৰাখিছে খালেদা বেগমৰ লগত এজনক গ্ৰেপ্তাৰ কৰিবলৈ ইতিমধ্যে সক্ষম হৈছে কিন্তু আৰু আছিল লোক এটা কেইবাজনো দল গৈছিলে আক্ৰমণ কৰিবলৈ এতিয়া সেই বাকী যিসকল পলাতক হৈ আছে তেওঁলোকক বিচাৰি আৰক্ষী অভিযান অব্যাহত ৰাখিছে ৰাতি 2:30 বজাত আপোনাৰ ডিং ডিং গেটৰ ইছাহক আলী তেওঁ ভূমাফিয়া হয় মাটিৰ দালাল হয় তেওঁৰ ঘৈণীয়েক একগাল মতা মানুহ লৈ পেলাই ঠিক আছে আৰু লগত কেইটামান মাইকী মা মানুহ সি লৈ পেলাই ইয়াতে ডাইৰেক্টলি আহিলে আহি পেলাই মোৰ ভাড়াঘৰত এগৰাকী বাইদেউ আছে সিহঁতক ৰাতি শোৱাৰ পৰা জোৰ জবস্কৰিলে উঠালে মাৰপিট কৰিলে টিভিটো ভাঙিব বিচাৰিলে
ঠিক আছে সিহঁতে টানা জোৰা কৰিলে তাৰ উপৰিও তেওঁলোকৰ মানে গহনাও আছিলে সেইখিনিও ল'লে তেতিয়া বাইদেউহঁতে মোক ফোন কৰিলে মোক যেতিয়া ফোন কৰিলে এগাল মানুহ দল দল বান্ধি পেলাই আহিছে মইতো অহা অকলে অহাটো সম্ভৱ নহয় লগে লগে মই সৰ্বগা থানা আহিছে ফোন কৰিলোঁ পুলিচসহ মই আহিলোঁ আহি পেলাই গোটেই মানুহখিনি একদম দৌৰা দৌৰি কৰি পেলাই পলালে মাত্ৰ তিনিজন নে দুজন মতা মানুহ আছিলে সিহঁত ভিতৰত থাকি গ'ল তাৰপৰা এজন পলাই গ'ল এজনক মই মানে ধৰি ল'লোঁ এজাহাৰ দিছোঁ এওঁলোকৰ ওপৰতে ইছাহকৰ মানে ঘৈণীয়েকৰ ওপৰত মাষ্টাৰমেন ইছাহক আৰু ইছাহকৰ ঘৈণীয়েক হয় কিয় এনেকুৱা কৰি হয় তেওঁলোকৰ নেতৃত্বত আহিছে কিয় কৰি আছে মই বুজি পোৱা নাই এইটো মাই থান ষ্টিল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে strong mane might and steel eto might and steel na hoy oh sor supuria sokole logaise strong mane might and steel hatomi se kori aru koha dhokha NDPS গোচৰৰ কয়েদী আহিলেই গা সাতখন আঠখন হয় কেৱল সোণোৱাল আৰু দীপাংকৰ বৰাৰ পৈতৃক সম্পত্তিৰ দৰে NDPS গোচৰৰ কয়েদীৰ ATM কাৰ্ড ব্যৱহাৰ কৰে কেৱল আৰু দীপাংকৰে আনকি টকা আৰু সোণৰ খকত প্ৰণৱ ধনিয়া ৰাহুল দৈমাৰী পাপু দাস আৰু ৰাহুল পেগু নামৰ কয়েদী চাৰিজনক পলোৱাৰ সুযোগ দিয়াৰ অভিযোগ উঠিছে কেৱল সোণোৱাল আৰু দীপাংকৰ বৰাৰ বিৰুদ্ধে আনকি টকা পালে লেতুখেতু হৈ যোৱা প্ৰধান প্ৰহৰী আৰু সহ কোষাধ্যক্ষই কয়েদীক যোগান ধৰাৰ অভিযোগ উঠিছে সুস্বাদু খাদ্য গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ কোলা অধ্যায় News18 অসম নৰ্থ ইষ্টত ফাদিল হোৱাৰ কিছুদিন পাছতে মুখ্যমন্ত্ৰীলৈ লিখা কয়েদীৰ চিঠিয়ে উদঙাই দিছে লখিমপুৰ কাৰাগাৰৰ আচল ছবি এতিয়া প্ৰশ্ন হয় কেৱল সোণোৱাল আৰু দীপাংকৰ বৰাৰ বিৰুদ্ধে ব্যৱস্থা ল'বনে কৰ্তৃপক্ষই নে কেঁচু খান্দোতে সাপ ওলোৱাৰ ভয়ত মনে মনে থাকিব ঊৰ্ধতন কৰ্তৃপক্ষ ইফালে কয়েদীৰ মুকলি চিঠিৰ প্ৰতিটো অভিযোগ আখৰে আখৰে সত্য বুলি News18ক জনালে লখিমপুৰ কাৰাগাৰত আয়তী খড়গপুৰত মৃত্যু হোৱা তিনিচুকীয়া ছাত্ৰ ফাইজান আহমেদ হত্যাকাণ্ডৰ বিস্ফোৰক তথ্য পোহৰলৈ আহিছে চুৰিৰে আক্ৰমণ কৰি বাওঁ কাণৰ তলত গুলীয়াই হত্যা কৰা হৈছিল বাওঁ কাণৰ তলত গুলীয়াই হত্যা কৰা হৈছিল বুলি এনেদৰে তথ্য পোহৰলৈ আহিছে ফৰেঞ্চিকৰ দ্বিতীয়টো মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত ফাদিল হৈছে মেধাৱী ছাত্ৰজনৰ মৃত্যুৰ ৰহস্য খড়গপুৰ আইআইটিত হত্যা কৰা হৈছিল ফাইজানক ফৰেঞ্চিকৰ দ্বিতীয়টো মৰণোত্তৰ পৰীক্ষাত ফাদিল হৈছে মেধাৱী ছাত্ৰ ফাইজান আহমেদৰ মৃত্যু ৰহস্য 2022 চনৰ 14 অক্টোবৰৰ দিনা খড়গপুৰ আই আই টিৰ হোষ্টেলৰ কোঠাত পাছফালৰ পৰা সতীৰ্থই গুলীয়াই হত্যা কৰিছিল ফাইজান আহমেদক গুলী আঘাত কৰা ডিঙিত উপৰ্য পৰি চুৰিৰে আঘাত কৰি সতীৰ্থই হত্যা কৰিছিল ফাইজানক আনকি ফাইজানৰ মূৰতো চোকা অস্ত্ৰৰে আঘাত কৰাৰ প্ৰমাণ পাইছে ফৰেঞ্চিকৰ দলে ইমানৰ পাছতো মেকানিকেল ইঞ্জিনিয়াৰিঙৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰ ফাইজানৰ মৃত্যু স্বাভাৱিক বুলি প্ৰমাণ কৰিবলৈ উঠি পৰি লাগিছিল খড়গপুৰ আই আই টি কৰ্তৃপক্ষ কিন্তু কৰ্তৃপক্ষৰ ভাষ্যত ততিয় নগৈ কলকাতা উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল ফাইজান আহমেদৰ দুৰ্ভগীয়া মাতৃ দ্বিতীয়বাৰ মৰণোত্তৰ পৰীক্ষাৰ বাবে কলকাতা উচ্চ ন্যায়ালয়ে নিৰ্দেশ দিয়াৰ পাছতে 2023 চনৰ 23 মেত অসম আৰক্ষী বংগ আৰক্ষী আৰু AMCHৰ ফৰেঞ্চিক বিভাগে ডিব্ৰুগড়ৰ দক্ষিণ আমোলাপট্টিক অৱস্থানৰ পৰা তুলি আনিছিল 7 মাহে অক্ষত অৱস্থাত থকা ফাইজানৰ মৃতদেহ দ্বিতীয়বাৰ মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰি 2023 চনৰ 17 জুনৰ দিনা মৃতদেহ পৰিয়ালক গতাই দিছিল বংগ আৰক্ষীয়ে সেইদিন ধৰি ফৰেঞ্চিকৰ প্ৰতিবেদনৰ বাবে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছিল ফাইজান আহমেদৰ দুৰ্ভগীয়া পৰিয়ালে সেই প্ৰতিবেদন প্ৰকাশ পোৱাৰ পাছতে মুখা খোল খালে খড়গপুৰ আই আই টি কৰ্তৃপক্ষৰ ফৰেঞ্চিক বিশেষজ্ঞ ডাক্তৰ অজয় গুপ্তাৰ প্ৰতিবেদনৰ পাতে পাতে উল্লেখ আছে তিল তিলকৈ ফাইজান আহমেদক হত্যা কৰাৰ কথা শূন্য দূৰত্বৰ পৰা গুলীয়াই হত্যা কৰা ফাইজান আহমেদৰ মৃত্যুৰ উচিত তদন্তৰ দাবীত এতিয়া মুখৰ হৈছে দুৰ্ভগীয়া মাতৃ ফাইজান আহমেদে হত্যা কৰা হ'ল নিৰ্মাণ হত্যা কৰা হ'ল তাক গুলীয়াই মাৰিছে মূৰত আমি যেতিয়া তাক পঢ়িবলৈ পঠিয়াইছিলোঁ তাক সি
সি লাস্ট ইয়ার আসলে এক মেধাবী ছাত্র ব্রিলিয়েন্ট স্টুডেন্ট তা কি হত্যা করা হল কি কারণে হত্যা করা হল আইআইটি কি করে আসলে তাক যেতিয়া ফরেন্সিক জাজত ওলাই আহিলে কি এটো মার্ডার কেস আর মই স্টার্টিং চাই কিনি কদি এটো মার্ডার কেস তাত আইআইটি কেলে গৈছে এটো নহয় এটো সুসাইড হয় আমি কোর্টত যুদ্ধ করছো কোর্টৰ পৰা আমাক আকৌ অৰ্ডাৰ আহিলে ন্যায়ৰ কাৰণে আমাৰ ডেড বডি উঠাই কিনে আকৌ মই কলিকতা 28 দিন মৰ্গত থৈছোঁ ফৰেনচিক জাজ মিষ্টাৰ গুপ্তাই তেওঁক ফৰেন্স কৰি কিনে এতিয়া ৰিপৰ্টটো দিছে কি নহয় এইটো গুলিয়াই হত্যা কৰা হৈছে তাৰ কাণত গুলিয়াইছে তাৰ ডিঙিত মাৰিছে এতিয়া আমাক অপৰাধীক লাগে কিয় মাৰিলে কেলে মাৰিলে অপৰাধীক ধৰক আজি পুলিচ এছ আই টি আমাক কোনো ই কৰা নাই সহায় কৰা নাই কওঁতে সেইটো লুকুৱাই থবলৈ চেষ্টা কৰিছে ফরেন্সিক বিশেষজ্ঞ ডক্টর অজয় গুপ্তাই সফলতার সম্পন্ন করা দ্বিতীয়টোর মরণোত্তর পরীক্ষার বাবেই পোহরলৈ আহিল মেধাবী ছাত্র ফাইজান আহমেদর মৃত্যু রহস্য এতিয়া ন্যায় পাবলৈ দুর্ভগীয় পরিয়ালটোৱে বাদ চাব লাগিব কলকাতা উচ্চ ন্যায়ালয়ের রায়লৈ ডিব্রুগড়ৰ পৰা জেসিম আহমেদৰ রিপোর্ট News18 অসম নর্থ ইস্ট ক্যালিফোর্নিয়াত ভারতীয় ব্যবসায়ী গহনার বিপণীত শিহরণকারী ডকাইতি অস্ত্র শস্ত্র লৈ 20 জনীয়া ডকাইতর দলে পিএনজি জুয়েলার্সত সংঘটিত করে ডকাইতি কাণ্ড সুরক্ষা বাহিনী ঘটনাস্থলীত উপস্থিত হওয়ার পূর্বে ধন সোণ লৈ কেবাখনো গাড়ীত উঠাও হয় ডকাইতর দলটো সিসি ক্যামেরাত বন্দী হয়েছে ডকাইতির সমগ্র দৃশ্য দীর্ঘ সময় অভিযানের পিছত সুরক্ষা বাহিনী গ্রেফতার করবলে সক্ষম হয় ডকাইতর দলের কেবাজনো সদস্য সুরক্ষা বাহিনীয়ে জব্দ করে রাজপথত ডকাইতর দলটি এড়ি থ যা কেবাখনো গাড়ি এই সঞ্চালকর ডকাইতি আতঙ্কিত করে তুলছে ক্যালিফোর্নিয়াত ব্যবসায় করে থাকা ভারতের লগতে আন দেশের ব্যবসায়ী সকলক এই দৃশ্য বন্দী হয়েছে ক্যামেরাত সিসি টিভিত বন্দী হয়েছে ডকাইতির সমগ্র দৃশ্য কিদরে ডকাইতর দলটি সোমাই আহিছিল আর এই ডকাইতি কাণ্ড সংঘটিত করেছিল ক্যালিফোর্নিয়ার দৃশ্য এয়া শিহরণকারী ডকাইতি কাণ্ড সংঘটিত হয়েছে ক্যালিফোর্নিয়াত ক্যালিফোর্নিয়াত ভারতীয় ব্যবসায়ী গহনার বিপণীত এনেদরে ডকাইতি করার শিহরণকারী দৃশ্য বন্দী হয়েছে ক্যামেরাত অস্ত্র শস্ত্র লয় 20 জনীয়া ডকাইতর দলে পিএনজি জুয়েলার্স নামের জুয়েলার্স দোকান সংঘটিত করেছে ডকাইতি কাণ্ড সুরক্ষা বাহিনী ঘটনাস্থলীত উপস্থিত হওয়ার পূর্বে ধন সোণ লৈ কেবাখনো গাড়ীত উঠাও হয়েছিল ডকাইতর দলটো সিসি ক্যামেরাত বন্দী হয়েছে সেই সমগ্র দৃশ্য দীর্ঘ সময় অভিযানের পিছত সুরক্ষা বাহিনীয়ে গ্রেফতার করবলে সক্ষম হয় ডকাইতর দলের কেবাজনো সদস্য সুরক্ষা বাহিনীয়ে জব্দ করে রাজপথত ডকাইতর দলটো এড়ি থ যা কেবাখনো গাড়ি আর এই সঞ্চালকর ডকাইতি আতঙ্কিত করে তুলিছে এতিয়া ক্যালিফোর্নিয়ার যিসকল ব্যবসায়ী আছে ভারতের লগতে আন দেশের বহু ব্যবসায়ী তাদের ব্যবসায় করে আছে আর এই ঘটনার পিছতে এতিয়া আতঙ্কিত হয়ে পড়েছে ব্যবসায়ীসকল আরক্ষী জালত দেবদারু পথর ধন লুটর ঘটনার জড়িত দিসপুর আরক্ষী জালত পরিল দুর্বৃত্তর দলট নিশা দেবদারু পথত এজন যুবকর লুটিছিল ধন আরক্ষী জালত মূল পবন কলিতা সহ কেবাটাও অভিযুক্ত এখন বাহনত আহি 5 যুবক যুবতী লুটিছিল যুবকজনক যুবকজনের পর বেগ মোবাইল কাঢ়ি লৈ দাবি করেছিল জিপে করে 2000 টাকা দিয়াত আঁতরি গৈছিল দলট গেং এটা গেঙত আহিছিল যুবক যুবতীর দল আর তারপর ধন লুট করেছিল এজন লোকরপরা এজন যুবকরপরা আরক্ষী জালত পরিছে ইতিমধ্যে দেবদারু পথত সংঘটিত হওয়া ধন লুটর ঘটনার সঙ্গে জড়িত লোকসল দিসপুর আরক্ষী জালত পরিছে দুর্বৃত্তর দলট নিশা দেবদারু পথত এজন যুবকরপরা লুটিছিল ধনখিনি আরক্ষী জালত মূল পবন কলিতা সহ কেবাটাও অভিযুক্ত ধরাত পরিছে এখন বাহনত আহি 5 যুবক যুবতীয়ে লুটিছিল যুবকজনক যুবকজনেরপরা বেগ মোবাইল ফোন কাঢ়ি লৈ দাবি করেছিল ধন কিন্তু তেওঁৰ লগত ধন নাথাকাত জিপে করে দিবলগা হয়েছিল জিপে করে 2000 টাকা দিয়ার পিছতহে আঁতৰি গৈছিল দলট চুরর চকু এবার সুরার দোকানত করিমগঞ্জত বিগত কিছুদিন ধরে কেবাখনো দোকানত লুটপাট করার পিছত এবার সুরার দোকানত চুরে চলাইছে সাফাই অভিযান করিমগঞ্জ শহরের শিলচর রোডত থাকা এখন সুরার দোকানের পর নগদ 90,000 টাকার লগতে লুটি নিলে কেবাটাও সুরার বোতল নিশা দোকানখনের তিন পার কাটি ভিতর প্রবেশ করে লুটিলে নগদ ধনের লগতে সুরার বোতল ইতিমধ্যে সিসি ফুটেজর পরীক্ষা করে সিসি ক্যামেরার ফুটেজ চাই তদন্ত আরম্ভ করেছে আরক্ষী করিমগঞ্জত এখন সুরার দোকানত চুরার সাফাই অভিযান 90,000 টকার লগতে সুরার বোতলও লৈ যায় চোরে করিমগঞ্জ শিলচর রোডত এখন সুরার দোকানত চোরে লুটপাট করে চলা দিয়া আর আমার মনিটর সব কুছ আর ডিবিয়া থা অভি লেখে চলা গিয়া মনিটর মানে বাং তোর দিয়া
বিশ্বনাথত দুখনকৈ বিলাসী বাহনত চুৰি ছাগলী উদ্ধাৰ কৰা হৈছে। দুখনকৈ বিলাসী গাড়ীত 12টা চুৰি ছাগলীসহ 3টা চুৰক আটক কৰিছে বিশ্বনাথ আৰক্ষীয়ে। এক গোপন সূত্ৰৰ পৰা তথ্যৰ ভিত্তিত বিশ্বনাথ আৰক্ষীয়ে বিশেষ শাখাৰ এটা অভিযানকাৰী দলে অভিযান চলায় আৰু এই অভিযানৰ সময়ত বিশ্বনাথৰ মাজুলীগড় চাহ বাগিচাৰ বেগুনীবাৰীৰ পৰা বিলাসী বাহনত আৰক্ষীয়ে উদ্ধাৰ কৰে 12টাকৈ চুৰি ছাগলী। ইতিমধ্যে ছাগলী চুৰিত জড়িত দুখন বাহন আৰু দুখনকৈ মটৰচাইকেলো আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হৈছে। ধৃত চোৰকেইটা হৈছে যোগেশ্বৰ লত, আজিবুৰ হক আৰু চিন্তু মাজি। তেজপুৰৰ মূঢ়া তেতেলীত চুৰিকাণ্ড। মিষ্টাৰ এম এ ইলেক্ট্ৰিকেল ৱৰ্কছ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানখনত চুৰে চলাই চাফাই অভিযান। নিশা টিঙৰ চালি কাটি ব্যৱসায়িক প্ৰতিষ্ঠানৰ ভিতৰত প্ৰৱেশ কৰে চোৰৰ দলটোৱে আৰু লুটি লৈ যায় লক্ষাধিক টকাৰ সা সামগ্ৰী। এই চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য বন্দী হৈছে চিচি টিভি কেমেৰাত বন্দী হৈছে চোৰৰ মুখায়বো। ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী আৰু আৰম্ভ কৰিছে তদন্ত। এনেদৰে চুৰ কৰাৰ যি কেমেৰা ভিজুৱেলছ, সেয়া ইতিমধ্যে চিচি কেমেৰাৰ ভিজুৱেলছ আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে। সমগ্ৰ দৃশ্য বন্দী হৈছে চিচি টিভি কেমেৰাত আৰু লগতে মুখায়বো আহিছে, কোনে চুৰ কৰিছে ইতিমধ্যে এই সকলো বন্দী হৈছে চিচি কেমেৰাত আৰু এই চিচি কেমেৰাৰ ভিত্তিতে আৰক্ষীয়ে এতিয়া অভিযান অব্যাহত ৰাখিছে। লক্ষাধিক টকাৰ সা সামগ্ৰী লুট কৰি নিলে। নিশা চুৰিকাণ্ডত সংঘটিত হয় আৰু এই চুৰিকাণ্ডত বহু লক্ষাধিক টকাৰ সা সামগ্ৰী লৈ যায় চুৰে। তেজপুৰৰ মূঢ়া তেতেলীত সংঘটিত হৈছে এই চুৰিকাণ্ডৰ ঘটনাটো। মিষ্টাৰ এম এ ইলেক্ট্ৰিকেল ৱৰ্কছ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানখনত এনেদৰে চুৰে চলাইছিল চাফাই অভিযান। সেই দৃশ্য বন্দী হৈছে চিচি টিভি কেমেৰাত। নিশা টিঙৰ চালি কাটি ব্যৱসায়িক প্ৰতিষ্ঠানটোৰ ভিতৰত প্ৰৱেশ কৰিছিল আৰু তাৰপিছত লুটি লৈ গৈছিল লক্ষাধিক টকাৰ সা সামগ্ৰী। সেই দৃশ্য বন্দী হৈছে কেমেৰাত। নিউজ18ৰ দৰ্শকসকলে প্ৰত্যক্ষ কৰিছে সেই দৃশ্য, কেনেদৰে চুৰে চাফাই অভিযান চলাইছিল আৰু বন্দী হৈছে চিচি টিভি কেমেৰাত চোৰৰ মুখায়ব। আৰু ইয়াৰ লগে লগে সময় হৈছে অপৰাধনামাৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।